ৰয়েল ফেমিলি এটা বেলেগ কথা, এইবিলাকৰ ষ্টেণ্ডাৰ্ড আমাৰ ষ্টেণ্ডাৰ্ডত নপৰে, আমিতো সৰু সুৰা মানুহ, গতিকে আমি আমাৰ পৰ্যায়ৰ কথা কওঁ। আমি আমাৰ ভাত খোৱা ছিষ্টেম বেলেগ, ঘৰত এতিয়া ফণী দাই দিলে হাতেদি মাৰি গুচি আহিলোঁ, আমাকতো চামুচ তামুচ নালাগে। বহুত ল'ৰাই এইবাৰ চাকৰি পাইছে, মাইনৰিটিৰ ল'ৰাই পইচা নিদিয়াকৈ চাকৰি পাইছে। কংগ্ৰেছৰ দিনত প্ৰত্যেকটো সুবিধা ল'বৰ কাৰণে টকা দিব লাগিছিল। ৰমাকান্ত দেউৰী ডাঙৰীয়া সহজ সৰল মানুহ, তেওঁৰ কথা আপোনালোকে অলপ চলপ যোগ বিয়োগ যেনেকৈ মই ভাবি ভাবি উত্তৰ দিম, তেওঁ খাৰাং কৰি কৈ দিয়ে, গতিকে ট্ৰাইবেল মানুহ অলপমান চিধা কয়, গতিকে এইবিলাকত ইমান চিন্তা, কেতিয়াবাতো মোকো গালি পাৰি থাকে, আকৌ ময়ে গৈ সাৱটি থাকোঁ, এতিয়া ওচৰত পাব, এতিয়া ক'ত যাব, এতিয়াতো মই ভাবোঁ আগতে অটো টেম্পো এতিয়া চাইকেলতো পাই যাব। ভূপেন বৰা কেতিয়া বিজেপিত যোগদান কৰিব সেইটো সুধক না, কৰি ল'ব, মই যিহেতু কৰি কৈ আছোঁ, তাৰমানে কিবা কাৰণত কৈ আছোঁ, লাহে ধীৰে। কংগ্ৰেছৰ কোনো লিডাৰৰ কথাই বিশ্বাস নকৰিব, যোনে প্ৰেছত কিবা কয় তেওঁ কৈ উঠিয়ে মোক ফোন কৰে যে দাদা ক'লো এনেকৈ বেয়া নাপাব বুলি, সেইকাৰণে কংগ্ৰেছৰ কথা বিশ্বাস নকৰিব। মই যাৰ লগত মোৰ যোগাযোগ নাই তাৰ কথা মই নকওঁ। যেতিয়া মই কংগ্ৰেছত থাকোঁতে কৈছিলোঁ যে যোৱাবাৰ বিধান যে এই কথা কৈ লাভ নাই, দুদিন পিছত যোনে মোক বেছিকৈ গালি পাৰে সিয়ে যোগদান কৰিব। ৰাণা গোস্বামীয়ে যোগদান কৰিলে, কমলাক্ষ পুৰকাশ্য যোগদান কৰিলে, কালি দ্বিজেন শৰ্মাই যোগদান কৰিলে। চ' আপোনালোকে কংগ্ৰেছক বিশ্বাস কিয় কৰে? নীলা তেজৰ মানুহৰ কথা মই নকওঁ, ৰয়েল ফেমিলি এটা বেলেগ কথা, এইবিলাকৰ ষ্টেণ্ডাৰ্ড আমাৰ ষ্টেণ্ডাৰ্ডত নপৰে, আমিতো সৰু সুৰা মানুহ, গতিকে আমি আমাৰ পৰ্যায়ৰ কথা কওঁ। আমি আমাৰ ভাত খোৱা ছিষ্টেম বেলেগ, ঘৰত এতিয়া ফণী দাই দিলে হাতেদি মাৰি গুচি আহিলোঁ, আমাকতো চামুচ তামুচ নালাগে, গতিকে আমাৰ ছিষ্টেমটো বেলেগ। ইয়ে বাত নেই হে, অগর কোই এনফোর্সমেন্ট এজেন্সি আপকো নোটিস দেতা হে, বার বার নোটিস দেতা হে, আপ যাকে আপনা পক্ষ উহাঁ মে নেহি রাখতে হে, তব তো আপকো তো কোই না কোই গিরফতার তো হোনাই পড়েগা। তো জো উকিল কেজরিওয়াল জি কো এডভাইস দিয়া থা কি আপ নোটিস মিলনে কা বাদ ভি নেহি যাইয়ে, মেৰা লাগতা হে উধাৰি গলত হো গিয়া হে, নৌ নোটিস দিয়া হে না, তো এক নোটিস মেই লোক চলা যাতে থানা কা, অগর আজ বঙাইগাঁও পুলিশ স্টেশন কিসি কো নোটিস দেতা হে, এক নোটিস মে তো আপ নেই যায়গা, দুসরা নোটিস মে তো আপ জরুর যায়গা, ইয়া তো কোর্ট সে আপ বেইল লেগা, তো বেইল ভি নেহি মিলা, নৌ দফা নোটিস হোনে কা বাদ ভি আপ হাজির নেহি হুয়া, তো আপকো তো গিরফতার হোনাই হ্যাঁ, আপ তো খুদ সুইসাইড কর লিয়া হে। মেনে দিল্লি অভি তো মে পুরা আসাম মে হি বিজি হুঁ, সক এইবার বহুত সংখ্যালঘু মানুহে বিজেপিক ভোট দিব, কারণ তেওঁলোকে বুজি পাইছে যে সাম্প্রদায়িক রাজনীতিটোৱে সহায় নকৰে, সুশাসনে সহায় কৰে। সেইকাৰণে বহুত ল'ৰাই এইবাৰ চাকৰি পাইছে, মাইনৰিটিৰ ল'ৰাই পইচা নিদিয়াকৈ চাকৰি পাইছে, মাইনৰিটিৰ ছোৱালী আৰু মহিলাসকলে গভৰ্ণমেণ্টৰ পৰা অৰুণোদয়ৰ পৰা লাখপতি বাইদেউ বহুত সুবিধা পাইছে। কংগ্ৰেছৰ দিনত প্ৰত্যেকটো সুবিধা ল'বৰ কাৰণে টকা দিব লাগিছিল। আপোনালোকে মাইনৰিটি এৰিয়াত খবৰ ল'ব, কংগ্ৰেছৰ দিনত অংগনবাদী কৰ্মীৰ কাৰণেও 2 লাখ টকা দিব লাগিছিল, বেলেগ চাকৰি বাদ দিয়ক। সেইকাৰণে মই ভাবোঁ যে এইবাৰ ভাল এটা সংখ্যালঘু লোকে আমাক ভোটদান কৰিব, কিন্তু তাৰ কাৰণে সেই ভোটখিনিৰ কাৰণে আমি হিচাপ নিকাচ কৰি ইলেকশ্যন খেলি আছোঁ এইটো নহয়, আমাৰ নিজস্ব হিচাপ আছে, এইখিনি যদি এডিশ্যনেল যোগ হ'ল হ'ল, নহ'লেও নাই, কিন্তু আমি কাকো বেয়া নাপাওঁ, আমাৰ কাম যিখিনি আছে সেইখিনি চলি থাকিব। চি পি এম উমৈহতীয়া কেনেকৈ হ'ব? চি পি এমৰ চিনটো দেখিলেই মানুহে ভোট নিদিয়ে, চি পি এমক কোনে ভোট দিব আৰু, সেই দিনটো এতিয়া নাই নহয়। উমৈহতীয়া প্ৰাৰ্থীৰ হাতটো হ'লে ভাল, মানুহে ভোট দিব পাৰে, কিন্তু চি পি এমৰ চিনত কোনে ভোট দিব? মানুহে ঘৰত বহি থাকিব, ভোটেই দিব নাযাব, ইভেন কংগ্ৰেছী মানুহবিলাকো ভোট দিব নাযাব, বোলে পন্তা ভাত খাই ঘৰতে শুই থাক। এবাৰ হাৰি গ'ল নহয়, সেইকাৰণে ইমান ফণীদাৰ কেৰিয়াৰটো ভাল কেৰিয়াৰ, গতিকে চব জিকাৰ লিষ্টত থাকিব লাগে, সেইকাৰণে হাৰা লিষ্টত থাকি ফণীদাই কৈছিল মই হাৰিবই খেলিছিলোঁ, মই এইবাৰ জিকিব কাৰণে।
39 years হল বনিদা এসেম্বলিত আছে এবাৰ সংখদত গলে আমাৰ গুৱাহাটীৰ পৰা ধুবুৰীলে এই বিস্তীর্ণ এলাকাত এজন ভাল সংখদৰ প্ৰয়োজন আছে বহুত কাম আছে ৰেলৰ কোচিং ৰেলৰ কোচ নিৰ্মাণ ফেক্টৰী আনিব লাগিব বহুত কাম আছে এই অঞ্চলটোত সেইকাৰণে মই ফণিদাক ব্যক্তিগতভাৱে বিচাৰিছোঁ যাতে সংখদত এজন মেচিউৰ্ড আৰু অসমক ভাল পোৱা সংখদ এজন আমাৰ এই অঞ্চলটোৰ পৰা যাব পাৰে তেওঁ এইটোৱে বুজাইছে যে বিজেপিক ইমান মৰম কৰে মুছলমান মহিলাসকলক গতিকে বিজেপিক ভোট দিব মোদী ডাঙৰীয়া আপোনালোকক ইমান মৰম কৰে ৰমাকান্ত দেউৰী ডাঙৰীয়া সহজ সৰল মানুহ তেওঁৰ কথা আপোনালোকে অলপ চলপ যুগ বিয়োগ যেনেকৈ মই ভাবি ভাবি উত্তৰ দিম তেওঁ খাৰাং কৰি কৈ দিয়ে গতিকে ট্ৰাইবেল মানুহ অলপমান চিধা কয় গতিকে এইবিলাকত ইমান চিন্তা কেতিয়াবাতো মোকো গালি পাৰি থাকে আকৌ ময়ে গৈ সাৱতি থাকোঁ গুচি কেনেকৈ যাব বঙাইগাঁওটোতো বিধায়কৰ পাৱাৰ থাকে এটাত এতিয়া সকলোকে গতিকে এইটো এটা ভুল কথা ফণিদা এখন ঘৰতে থাকিব এইখন ঘৰৰ পৰাই সংসদ চলিব গতিকে ইয়াৰ পৰাতো ক'ৰবাত তেওঁ গুচি যোৱাৰ কথাটো অহাই নাই যেনেকৈ দিছপুৰত এছেম্বলিৰ সময়ত গৈছিলে আগতেতো গৈছিলে এতিয়া যেনিবা দিছপুৰত নগৈ সেইকেইটা মাহ কাৰণে এটা বা দুটা মাহ দিল্লীত যাব ইমানেই কথা এতিয়া ওচৰত পাব এতিয়া ক'ত যাব এতিয়াতো মই ভাবোঁ আগতে অটো টেম্পো এতিয়া চাইকেলতো পাই যাব।